নমস্কাৰ ওয়েলকাম ব্যাক টু টুডেজ কারেন্ট অ্যাফেয়ার্স সেশন আজি আমি কিছুমান টপিক ডিসকাস করি ঠিক আছে সো আমাৰ আজি ফার্স্ট টপিকটো হৈ গল যে আমাৰ 25th SCO সামিট আমাৰ 2025 হৈ গৈছিল ৰাইট আমি সকলোৱে জানো যত আমাৰ প্ৰাইম মিনিষ্টাৰো পাৰ্টিসিপেট কৰিছিলে সো কি হৈছিলে কি ধৰণৰ আউটকামস আছিল কেনেকুৱা ডিসিশনস হৈছিল সো হেকিনি ওপৰত আমি এটা ওভাৰভিউ লম ঠিক আছে সো কিমান নাম্বাৰ হৈ গল 25th SCO summit হৈছিলে কোট হৈছিলে মনত ৰাখিব তিয়ানজিন ওকে চাইনা ঠিক আছে তিয়ানজিনত হৈছিল কোট আছে এটো চাইনা ঠিক আছে দেন কিছুমান কি আউটকামস আছিল আমাৰ 2025 চনৰ সামিটত সো ফাৰ্স্ট ওয়ান ইজ দা তিয়ানজিন ডিক্লেৰেশন ঠিক আছে সো তিয়ানজিন ডিক্লেৰেশনৰ কি হৈছিল যি সকল মেম্বাৰ কান্ট্ৰিজ আছিল SCO সামিটত সকলোৱে টেৰৰিজম তো কন্ডেম কৰিছিল আৰু আমাৰ পেহেলগাম এটেক টু তেখেত লোকে হেতু কন্ডেম কৰিছিল ঠিক আছে সো সকলোৱে টেৰৰিজমৰ ওপৰত কিছুমান ইনিশিয়েটিভ লবৰ কাৰণে আগবাঢ়ি আহিছিল ঠিক আছে দেন another one লাওস যোনটো আমাৰ কান্ট্ৰি হৈ গল তেখেতক ইভেন এজ এ পাৰ্টনাৰ কান্ট্ৰি একসেপ্ট কৰা হৈছিল যোনটোত আমাৰ টোটাল ষ্ট্ৰেংথটো কিমান হৈ গল 27 ঠিক আছে 27 হৈ গল যত 10 full member আৰু 17 partner countries আৰু মনত ৰাখিব ইন্ডিয়া আমাৰ full member হয় ঠিক আছে SCO ওকে দেন নেক্সট কি হৈছিল এটা ডিসিশন লৈছিল কি SCO ডেভেলপমেন্ট বেংক এটা আনিব কাৰণে ঠিক আছে তাত কি হ'ব টু সাপোৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ডেভেলপমেন্ট ঠিক আছে সো ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ডেভেলপমেন্টৰ কাৰণে এটা SCO ডেভেলপমেন্ট বেংক এটাও আনিবৰ কাৰণে এটা ডিসিশন লোৱা গৈছিল ঠিক আছে দেন এটা প্ৰপোজাল ৰাখিছিল কিহৰ ওপৰত গ্লোবাল গভৰ্নেন্স ইনিশিয়েটিভ ঠিক আছে গ্লোবাল গভৰ্নেন্স ইনিশিয়েটিভটো কি হ'ব টু প্ৰমোট সভাৰেনিটি ইকুৱেলিটি ঠিক আছে দেন মাল্টিলেটাৰেলিজম এণ্ড জাস্ট গ্লোবাল অৰ্ডাৰ সো আমাৰ যোনটো ইণ্ডিয়াৰ ওৱান আৰ্থ one family one future junto amar G20 motto asil right so hetu oporot jehetu global order to jate stable hoi thakok kono dhoroner terrorism na hok trade to kono dhoroner trade eku badha na hok so ei hokolubor karone eta global governance initiative eta lobor karneo eta proposal rakhisile thik ase SCO summit then emphasize ki korisile people to people engagement mutual respect between the member countries amar ji hokol member countries asile jate people to people contact barhe aru mutual respect ijon aru anjon country majot thake jate sovereignty to maintain hoi thakok thik ase so hetu eta tekhet loke emphasize korisile okay egita ki outcomes asile so yar eta easy question the Tianjin declaration is associated with which organization summit এনেকুৱা questions আহিব পাৰে সো আপোনালোকে এটো এবাৰ ট্ৰাই কৰি চাব ঠিক আছে আৰু আমাক কমেন্ট সেকশনত জনাব ঠিক আছে নেক্সট নিসাৰ মিশন ওকে নিসাৰ মিশন সকলোৱে হয়তো শুনিছে এটো আমাৰ ইন্ডিয়া আৰু US ৰ এটা কোলাব হৈছে মেইনলি সো নিসাৰ ইজ NASA and ISRO এটা মিশন হয় ঠিক আছে সো ইয়াৰ প্ৰাইমাৰী অবজেক্টটো কি হয় objective to হৈ গল কি to study ice and land deformation ঠিক আছে ice আৰু land deformation খিনি lander ecosystem খিনি তাৰ লগতে oceanic regions খিনি in areas of common interest so আমাৰ ইন্ডিয়া আৰু US ৰ যদি কিছুমান common areas আছে to research purposes so land water এই সকলো খিনিত তেখেত লোকে এটো আমাৰ স্টাডি কৰিব কাৰণে এটো মিশন লৈছে ঠিক আছে so ইয়াত কেনে ধৰণৰ ৰাডাৰ টেকনলজি ইউজ কৰিছিলে এটা ডুৱেল ফ্ৰিকুৱেন্সি আমাৰ ৰাডাৰ ইউজ কৰিছে যত L band আৰু S band দুটাই আছে মনত ৰাখিব L band টো NASA ফালৰ পৰা হৈছে আৰু S band টো আমাৰ ISRO ফালৰ পৰা হৈছে ঠিক আছে আপোনালোকে এবাৰ এটো ইমেজ চাব পাৰে ঠিক আছে এটো এটা জয়েন্ট ওয়াৰ্ক বিটুইন ISRO এণ্ড NASA ঠিক আছে সো আৰু কোট অৰবিট কৰিব এটো সান সিনক্ৰোনাস অৰবিটত এটো আমাৰ অৰবিটত ঘূৰি থাকিব ঠিক আছে which is polar orbit at 747 approximate kilometer altitude 747 kilometer altitude এটো অৰবিট কৰি থাকিব ঠিক আছে এটো মনত ৰাখিব সান সিনক্ৰোনাস অৰবিটত আমাৰ এটো অৰবিট কৰি থাকিব ঠিক আছে নেক্সট সো ইয়াৰ
কি ধৰণৰ অবজেক্টিভস বা এপ্লিকেশনস হ'ব সো আমি চাওঁ to monitor land and ice deformation যেহেতু আমি অলৰেডি পঢ়িছো কমন ইন্টাৰেষ্টৰ যি ধৰণৰ ল্যান্ড বা আইস বা ওয়াটাৰৰ এই সকলোখিনি তেখেতলোকে স্টাডি কৰিব ঠিক আছে আৰ্থকুৱেক হৈ যাওক গ্লেচিয়াৰ হৈ যাওক বা সাবসিডেন্স এৰিয়া হৈ যাওক এই সকলোবোৰ তেখেতলোকে চাব ঠিক আছে then measure OD biomass track crop extent and wetland okay wetlands biomass আৰু even crop extent এই সকলোখিনি তেখেতলোকে মেজার কৰিব দেন ম্যাপ আইস শীট ইন গ্ৰীনল্যান্ড এন্টাৰ্কটিকা সো আমি জানো আমাৰ এন্টাৰ্কটিকা সদায় R&D চলি আছে ৰাইট সি আইস ডাইনামিক্স এন্ড মাউন্টেড গ্লেচিয়াৰ্স সো আমি জানো ক্লাইমেট চেঞ্জৰ কাৰণে বহুত গ্লেচিয়াৰ্স আমাৰ মেল্ট হৈ আছে সো হে সকলোবোৰ তেখেতলোকে হেবোৰ স্টাডি কৰিব ঠিক আছে দেন surface deformation due to seismicity landslide subsurface water changes etc so amar kiba jodi surface deformation hoise due to seismicity amar underground kiba jodi seismic activity choli thoka karone ba landslide hoa karone ei hokolubur tekhetluke sabo thik ase which will help in disaster response shoreline monitoring ship detection soil moisture measurement so amar disaster management to eblak dwara amar help hobo right jehetu ami soil আৰু আৰ্থকুৱেক এই সকলোবোৰ এৰিয়া আমি স্টাডি কৰিম সো ডেফিনেটলি কিবা প্ল্যানিং বা সাস্টেইনেবল ডেভেলপমেন্টত আমাৰ এই প্ৰজেক্টটোৱে আমাক হেল্প কৰিব ঠিক আছে এইটা মনত ৰাখিবা ভেৰি ইম্পৰ্টেন্ট আমাৰ লঞ্চাৰ কি হয় GSLV Mark II with 4M PLF ঠিক আছে আৰু লঞ্চ ভেহিকলটো হৈ গল GSLV F16 আৰু এই মিশন লাইফটো হৈ গল আমাৰ 5 বছৰ এই প্ৰজেক্টটো 5 বছৰৰ কাৰণে হেতু চলিব ঠিক আছে GSLV Mark II মনত ৰাখিব এটো লঞ্চাৰ হয় not launcher vehicle launch vehicle তো বেলেগ হৈ গল GSLV F16 ঠিক আছে সো এটো এটা নিসাৰ ৰিলেটেড এটা কোৱেশ্চন নিছো আপোনালোকক সো আপোনালোকে এটো এবাৰ ট্ৰাই কৰি চাব ঠিক আছে ইয়াৰ হদিছে which is the correct one সো এই স্টেটমেন্ট গিটা আপোনালোকে পঢ়িবনে আমাক answer to comment section janab thik ase next Kerala mane apnalokor it became the first state thik ase first step bonise to set up a urban commission so eta urban commission bonaise for development activities thik ase sustainable approach ho karone eta commission bonaise urban development karone and it is the first of a kind in India thik ase Kerala bonua hoise So Kerala Urban Policy Commission eta create kora hoise for with 25-year urban roadmap. 25 বছৰ এটা roadmap লৈ তেখেতলোকে এতিয়া কাম কৰিব ঠিক আছে সো ইয়াত কি ধৰণৰ কাম কৰিব আমি এটো চাও ঠিক আছে সো climate sensitive planning using hazard map for flood landslide coastal risk ঠিক আছে সো আমাৰ টেকনলজি দ্বাৰা GIS টেকনলজি বা LiDAR টেকনলজি দ্বাৰা তেখেতলোকে কি কৰিব ক্লাইমেট সেনসিটিভ প্ল্যানিং কৰিব ইউজিং হেজাৰ্ডিং ম্যাপ সো ইভেন আমি জানো আমাৰ গুৱাহাটীটো LiDAR টেকনলজি দি আমাৰ বহুতখিনি হেজাৰ্ড এটা ম্যাপ বনাই আছে ফ্লাডৰ কাৰণে সো হেবিলাক দ্বাৰা তেখেতলোকে হেখিনি প্ল্যানিং কৰিব দেন ৰিয়েল টাইম আৰবান ডাটা সিস্টেম উইথ স্যাটেলাইট ৰাডাৰ sensor and community source data so real time data system tekheluke satellite dwara LiDAR technology di sensors dwara tekheluke ekini sabo thik ase then green fees okay and parametric climate insurance for sustainable financing so kiba amar green fees ba kisuman fees lobo from the people so that kisuman climate based infrastructure karone tekheluke financing jate lobo pare thik ase okay next aru ki koribo establish elected city cabinets thik ase led by mayors rather than just administrative official so amar mainly sake eto cabinet means like municipality hisabot kisuman cabinet bohua jabo for urban development led by our mayor thik ase then cities are to be developed based on their unique strength for instance Kochi as a fintech/port hub যেনেকৈ আমি ধৰিলম আমাৰ যদি আমিন গাঁও সাইডটো চাও মেইনলি ইন্ডাস্ট্ৰি কাৰণে ভাল হয় সো আমি হেতু এৰিয়াত ইন্ডাস্ট্ৰি বহাম
right? So then amar Kaziranga side to ki hogol tourism karne bhal hobo, so eto ami eta tourism hub hisabe banao. So selected cities ba selected area side tekhetlokor ki mane unique strength ase hetu dwara tekhetloke hetu mote development to koribo, thik ase. Then establish city health council, so ta council bohabo kar karne to provide healthcare and welfare for urban migrant gig workers and students. So আমি জানো বহুত আমাৰ gig workers আহিছে cities বিলাকত, urban migration বাঢ়ি গৈছে, so হেবিলাক মানুহৰ কাৰণেও তেখেতলোকৰ হেল্থ আৰু ওয়েলফেয়াৰ কাৰণে এটা city health council তেখেতলোকে establish কৰিছে, okay? So the model strongly encourage public participation in data collection, planning and decision making. So public participation to তেখেতলোকে encourage কৰিছে for better planning আৰু decision makingৰ কাৰণে. আৰু another এটা কি হৈ গৈছে, building awareness about climate risk, disaster preparedness, ঠিক আছে, awareness তেখেতলোকে বঢ়াইছে for disaster risk preparedness and local governance among citizens to make them a active stakeholder. So তেখেতলোকে নিজৰ ফালৰ পৰা যিমান পাৰে হিমান awareness কৰিব যাতে people বিলাকেও aware hok to take initiative, okay, to become a active participation in this process, ঠিক আছে, সকলোৱে বুজি পালে? next আমাৰ টপিক টো হৈ গল immigration and foreigners যোনটো exception order 2025 ত আহিছিলে. so এটো মেইনলি কি হৈছিলে, আমাৰ চাৰিখন এক্ট টো আমাৰ ৰিপিল কৰিছিলে, ঠিক আছে, আমাৰ পুৰণা কিছুমান এক্ট আছিল সেইখিনি ৰিপিল কৰি পিনে আমাৰ এই নিউ এক্ট টো আনিলে যোনটো নাম হৈ গৈছিলে আমাৰ ইমিগ্ৰেশ্যন এণ্ড ফৰেনাৰ্ছ এক্সেম্পশ্যন অৰ্ডাৰ 2025, ঠিক আছে. কোনকেইখন পুৰণা ল আছিলে আমি চাওঁ. পাছপোৰ্ট এন্ট্ৰি ইনটু ইণ্ডিয়া এক্ট 1920 এইখন আমাৰ ৰিপিল কৰা হ'ল. দেন ৰেজিষ্ট্ৰেশ্যন অফ ফৰেনাৰ্ছ এক্ট 1939, ফৰেনাৰ্ছ এক্ট 1946 আৰু ইমিগ্ৰেশ্যন কেৰিয়াৰ্ছ লাইবিলিটি এক্ট 2000, ঠিক আছে. চ' এইখন মনত ৰাখিব, হয়তো সুধিব পাৰে কোনকেইখন ৰিপিল কৰি আৰু এই আমাৰ অৰ্ডাৰটো আহিছে বা এই এক্টখন আহিছে, ঠিক আছে. ইয়াৰ আণ্ডাৰ কিছুমান নিউ ইনিচিয়েটিভ লোৱা গৈছিলে, চ' সেইখিনি আমি অলপমান ডিছকাছ কৰি লওঁ, ঠিক আছে. চ' ইয়াত কি কৈছিলে, 2 to 7 years imprisonment দিব along with 1 to 10 lakh fine for using forced passport, visas or travel document. So আমি গম পাওঁ বহুত ইলিগেলি আমাৰ মানুহবোৰ মাইগ্ৰেট কৰা যায়. So বহুত মানে ডুপ্লিকেট পাছপোৰ্ট, ডুপ্লিকেট ভিজাছ দি তেখেতলোকে এন্ট্ৰি কৰে. So সেইবিলাকৰ কাৰণে ষ্ট্ৰিক্ট লজ বনাই দিছে যাতে তেখেতলোকে সেইখিনি কৰিবলৈ দিগদাৰ হয়, ৰাইট. চ' 2 to 7 years ইম্প্ৰিজনমেণ্ট দিছে, লগতে কিছুমান ফাইনছৰ কাৰণেও তেখেতে ইনক্লুড কৰিছে, ঠিক আছে. দেন up to 5 years jail or 5 lakh fine for foreigners entering restricted without very valid authorization. So etu same, ঠিক আছে. Then mandatory reporting. So hotels, universities, educationat by যিকোনো ইনষ্টিটিউচনত নাৰ্ছিং হোম সকলোৱে কি কৰিব লাগিব, ৰিপৰ্ট কৰিব লাগিব যোনবোৰ ফৰেন নেশ্যনেলছ আমাৰ ইয়ালৈ আহিছে, ঠিক আছে. দেন চেন্ট্ৰেল গভৰ্ণমেণ্ট কেন ৰেগুলেট অৰ শ্বাট ডাউন প্ৰেমিচেছ ফ্ৰিকুৱেণ্টলি ভিজিটেড বাই ফৰেনাৰ্ছ ফৰ ছিকিউৰিটি ৰিজন. কিবা যদি ইনষ্টিটিউচনত বহুত ফৰেনাৰ্ছ আহিছে, কিবা যদি গভৰ্ণমেণ্টৰ ফালৰ পৰা কিবা অলপমান হেজিটেশ্যন হয়, চ' তেখেতলোকে সেইটো ৰেগুলেট কৰি পিনে শ্বাট ডাউনো কৰিব পাৰে, ঠিক আছে. দেন Bureau of Immigration যোনটো body that gives statutory backing to identify, detain and deport illegal foreigners, ঠিক আছে. যোন Bureau of কোন Immigration যোনটো আমাৰ body হৈ গৈছে তেখেতলোকক এইটো পাৱাৰ দিছে, okay. Then foreign nationals must register with a registration officer on arrival. So যিসকল foreigners আমাৰ ইয়ালৈ আহিব তেখেতলোকে এইটো ৰেজিষ্টাৰ কৰিব লাগিব. Then there are movement restrictions, special permits needed to protected or restricted areas. আমি জানো ইণ্ডিয়াত বহুত protected areas আছে. যদি আমি এক্সাম্পল লৈ যাওঁ আমাৰ নৰ্থ ইষ্টৰো আমি চাওঁ ILP আছে. চ' সেইবিলাকৰ কাৰণে তেখেতলোকক আদাৰ মোৰ কিছুমান ৰেষ্ট্ৰিকশ্যন বেছি দিয়া হৈ গৈছে, ঠিক আছে. বা তেখেতলোকে মোৰ ডকুমেণ্টছ বা মোৰ পাৰ্মিশ্যন লৈ তেখেতলোকে তাত এণ্ট্ৰি কৰিব পাৰিব, ঠিক আছে. So ইয়াৰ ওপৰত এটা কুৱেশ্যন দিছো, ওকে, এবাৰ ট্ৰাই কৰি চাব আপোনালোকে, ওকে.
নেক্সট প্ৰজেক্ট কুশা সো DRDO এ ৰিসেন্টলি কি কৰিছিলে এটা লং ৰেঞ্জ এয়াৰ ডিফেন্স প্ৰগ্ৰাম এটা লঞ্চ কৰিছিলে যোনটো কি কৰিব মেইনলি আমাৰ আপোনালোকে যদি চাই প্ৰজেক্ট কি কৈছে প্ৰজেক্ট কুশা ভাৰত's own S-400 and Iron Dome সো আমি জানো ৰাছিয়াৰ S-400 আৰু ইজৰাইলৰ আইৰন ডোম যোনটো ডিফেন্স সিস্টেম আছিল ৰাইট আছে সো DRDO কি বিচাৰিছে যে তেখেতলোকৰ নিচিনা আমাৰো এটা ইন্ডিজিনিয়াস এটা সিস্টেম হওক ঠিক আছে সো ইন্ডিজিনিয়াস সিস্টেম কম্পেয়াৰ্ড টু S-400 and Iron Dome for our defense program সো অপাৰেশন কেতিয়া হ'ব টাৰ্গেট কৰিছে 2028 বা 2029 ৰ ভিতৰত ঠিক আছে ইয়াত তিনটা ইন্টাৰসেপ্টৰ থাকিব যত 150 কিলোমিটাৰ 250 কিলোমিটাৰ and 350 কিলোমিটাৰ ৰেঞ্জ থাকিব মানে তেখেতলোকে ইন্টাৰসেপ্ট কৰিব পাৰিব ঠিক আছে দেন equipped with long range surveillance and fire control radars ঠিক আছে কি আছে long range surveillance আছে and fire control radars ইয়াত থাকিব দেন কি কৈছে designed to neutralize cruise missile stealth air আৰু drones সো কি ধৰণৰ তেখেতলোকে নিউট্ৰেলাইজ কৰিব পাৰিব ক্ৰুজ মিসাইলছ হৈ গল বা স্টেলথ এয়াৰক্ৰাফট হৈ গল বা ড্ৰোনছ হৈ গল এই সকলোবোৰ এনেকুৱা ধৰণৰকে ডিজাইন কৰিছে যাতে এই সকলোবিলাকক হে ইন্টাৰসেপ্ট কৰি পেলে নিউট্ৰেলাইজ কৰিব পৰা যায় ঠিক আছে এটো মেইনলি আমাৰ নিজৰ ডিফেন্স টু মেইন বহুৱাবৰ কাৰণে ৰাইট আফটাৰ দি এটেক অফ পেহেলগাম আৰু আমাৰ যোনটো ইণ্ডিয়াৰ নেবাৰহুডত যিমান ইনষ্টেবিলিটি হৈ আছে হেতু কাৰণে আমাৰ এটা বহুত ইম্পৰ্টেন্ট হৈ যায় ৰাইট আমাৰ ডিফেন্স টু হেৰি কৰিবৰ কাৰণে সো নেক্সট টপিকটো হৈ গল US Open 2025 যোনটো হৈছিল সো ইয়াত আমি দেখা পাওঁ কোৱেশ্চনছ আহা যায় স্পৰ্টছৰ ক্ষেত্ৰত লন টেনিছৰ ক্ষেত্ৰত বহুত কোৱেশ্চনছ আহিছে আগতে সো সেই কাৰণে ফ্যাকচুৱেল কিছুমান বস্তু আপোনালোকে মনত ৰাখিব লাগে সো US Open কোট হৈছিল নিউয়ৰ্ক সিটি হৈছিল কোট হৈছিল held at USTA Billie Jean King National Tennis Center ঠিক আছে ইয়াত কোন জিকিছিলে মেন সিংগলছত যদি চাও কাৰ্লোছ আলকাৰেজ তেখেত জিকিছিলে দেন ওমেনছত এৰিনা সাবালেঙ্কা তেখেতে জিকিছিলে দেন মেন্স ডাবলছত কোনে জিকিছিলে মাৰ্সেল গ্ৰেনোলাৰছে এণ্ড হোৰাচিও জেবালছ ঠিক আছে তেখেত লোক দুজন মেন্স ডাবলছত জিকিছিলে দেন ওমেন্স ডাবলছত কোন জিকিছিলে গ্যাব্ৰিয়েলা ডেব্ৰস্কি এণ্ড এৰিন ৰটিফে ঠিক আছে সো তেখেত দুয়ো ওমেন্স ডাবলছত জিকিছিলে আৰু মিক্স ডাবলছত সাৰা ইৰানী এণ্ড এন্ড্ৰিয়া ভাভাছৰি ঠিক আছে অকমান টান হৈ যায় বাট অলপমান ফাৰ্স্ট নাম ইনিশিয়েলবোৰ মনত ৰাখিব চেষ্টা কৰিব যাতে অপচনছবোৰ দেখিলে আপোনালোকৰ পটকে মনত আহি যায় ঠিক আছে সো কাৰ্লোছ পটকে মনত ৰাখি যাব পাৰিব আৰিনা সো এনেকে আপোনালোকে ফাৰ্স্ট মনত ৰাখি দিব ঠিক আছে নেক্সট National Sports Governance Bill. So, our India government of India, eta sports sector to bhaldore governments koribo karone eta bill anisile. So, tat kisuman initiative loise. So, hetu upor ami aji discuss korim. So, it has been built over 5 pillars. Pasta pillar upor tekhetloke ei bill khon anise. So, global excellence, thik ase, sport-led economic and social development. Okay, then sport as a people's movement আৰু sports education integration লগতে institutional governance reform. So এই পাঁচটা key pillars হৈ গল to in order to better governance the sports sector. ঠিক আছে sports education integrate কৰি যাতে আপোনালোকৰ স্পৰ্টছৰ লগত এডুকেশনটো ভালদৰে আগবাঢ়ি যাওক তাৰছত আমাৰ যি সকল ইনষ্টিটিউশনছ আছে BCCI হৈ যাওক ৰাইট আমাৰ আসামৰ হৈ যাওক তো এই সকলোবোৰ গভৰ্নেন্স কৰিবলৈ কিছুমান ৰিফৰ্মছো তেখেতলোকে আনিছে ঠিক আছে আৰু কিছুমান কমিটি বনাইছে লাইক নেশনাল অলিম্পিক কমিটি নেশনাল পাৰা অলিম্পিক কমিটি এণ্ড নেশনাল এণ্ড ৰিজনেল স্পৰ্টছ ফেডাৰেশ্যনছ ঠিক আছে এই তিনটা তেখেতলোকে কমিটিত বনাইছে ওকে আৰু most important কি formation of a national sports board ঠিক আছে যেনেকে SCBI যেনেকে আমাৰ স্ট্যাটুটৰী বডি হৈ গল সো ঠিক তেনে দৰে
SCBA যেনেকৈ ফাইনেন্স সেক্টৰত আমাৰ ৱাটচ ডগ হয় ৰাইট সো ঠিক তেনেদৰে নেশ্যনেল স্পৰ্টছ বৰ্ডটো আমাৰ এটা ষ্টেটুটৰী বডি হিচাপে ক্ৰিয়েট কৰিব য'ত কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন তেখেতলোকে আনিব ঠিক আছে ফৰ বেটাৰ গভাৰ্নেন্স তাৰ লগতে নেশ্যনেল স্পৰ্টছ ট্ৰিব্যুনেল এটাও আনিব যোনটোত কিছুমান disputes related to athlete federation and in election related matters ঠিক আছে আমি দেখা পাইছো কিছুমান ডিসপিউট হয় স্টুডেন্টস বিলাক স্পৰ্টছ সকলৰ মাজত সো হেতু কাৰণে এই ট্ৰিব্যুনেলটো আনা গৈছে ঠিক আছে নেক্সট সো এই বিলখনৰ ওপৰত বা এই যোনটো আমাৰ ইনিশিয়েটিভ লৈ আহিছিলে সো ইয়াৰ ওপৰত এটা কোৱেশ্চন দিছো আপোনালোকে ফাৰ্স্ট এবাৰ ট্ৰাই কৰি চাব ঠিক আছে দেন আমাক কমেন্ট সেকশনত জনাব ওকে নেক্সট তেজপুৰ লিচি তেজপুৰ আমাৰ যোনটো লিচি আমাৰ ফেষ্টিভেল হৈছিলে 2025ত সো তেজপুৰ লিচি সকলোৱে জানে বহুত আমাৰ প্ৰিয় হৈ যায় ৰাইট আৰু ইভেন জিআই টেগো আছে সো তাৰ ওপৰত আমাৰ এটা ইয়াত কি হৈছিলে 100 বছৰ তেখেতলোকে কমপ্লিট কৰিছে সো অলপমান ইম্পৰ্টেন্ট হৈ যায় ঠিক আছে কিছুমান ফ্যাকচুৱেল বস্তু সো তেজপুৰ সেলিব্ৰেট লিচি ফেষ্টিভেল 2025 to mark the 100 years of lychee trees ঠিক আছে আৰু এটো কোনে প্লান কৰিছিলে ফাৰ্স্ট প্লান্টেড বাই পদ্মনাথ গোহাঁই বৰুৱা ঠিক আছে পদ্মনাথ গোহাঁই বৰুৱাই ইয়াৰ তেজপুৰ লিচি গছ ইনি প্ৰথমবাৰ কাৰণে প্ল্যান কৰিছিল আমি জানো তেখেত কোন আছিল আমাৰ ফাৰ্স্ট প্ৰেসিডেন্ট অফ অসম সাহিত্য সভা আৰু ফাৰ্স্ট চেয়াৰম্যান অফ তেজপুৰ মিউনিসিপালিটি তেজপুৰ মিউনিসিপালিটি ফাৰ্স্ট চেয়াৰম্যান যদি हुदे আপোনালোকৰ আনসাৰ কি হ'ব পদ্মনাথ গোহাঁই বৰুৱা ঠিক আছে আৰু তেজপুৰ লিচি কেতিয়া জিআই টেগ পাইছিলে 2015ত ঠিক আছে 2015ত তেখেতলোকে জিআই টেগ পাবলৈ সক্ষম হৈছিল আৰু আমি জানো তেজপুৰ লিচি ইমানে ডিমান্ড হৈছে ডেফিনেট আমাৰ গম পাই আছো এক্সপোর্ট হৈ গৈ আছে লন্ডন এক্সপোর্ট হৈ গৈ আছে ৰাইট সো তেজপুৰ লিচি 100 ইয়াৰ্স কমপ্লিট হৈছিল সো হেতু কাৰণে এই আৰ্টিকেলটো আনা গৈছিল ওকে আৰু ভেৰি ইম্পৰ্টেন্ট পদ্মনাথ গোহাঁই বৰুৱাৰ দ্বাৰা ফাৰ্স্ট প্লান কৰা গৈছিল আৰু আমি জানো পদ্মনাথ গোহাঁই বৰুৱাৰ তেখেতে ফাৰ্স্ট প্ৰেসিডেন্ট অফ অসম সাহিত্য সভাৰ আছিল ঠিক আছে আৰু 2015ত আমাৰ জিআই টেগ পাইছিল ওকে দেন 59 জ্ঞানপীঠ এৱাৰ্ড 2024 সো আমাৰ ৰিনোন হিন্দী লিটাৰেচাৰ বিনোদ কুমাৰ শুক্লা ঠিক আছে মনত ৰাখিব 59th জ্ঞানপীঠ এৱাৰ্ড কোনে পাইছে বুলি কলে আমাৰ বিনোদ কুমাৰ শুক্লাই পাইছিলে ফৰ হিজ recognizing his unique contribution creativity and distinct writing style ঠিক আছে আৰু তেখেত 12th হিন্দী ৰাইটাৰ হয় যোনে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে ঠিক আছে he is from Chhattisgarh okay আৰু কিছুমান নোটেড novels যদি নাম চাই তেখেতৰ नौकार की कमीज एंड दीवार में एक खिड़की रहती थी सो কিছুমান নোবেলছৰ নাম তেখেতক ইয়াত আমি মেনশন কৰি দিছো ঠিক আছে মনত ৰাখিব এই নামটো 59 জ্ঞানপীঠ কোনে পাইছে বুলি কলে বিনোদ কুমাৰ শুক্লা ওকে নেক্সট সহयोग পোৰ্টেল এটো এটা পোৰ্টেল আমাৰ ডেভেলপ কৰিছিলে কোনে মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স দ্বাৰা ঠিক আছে সো এটোত মেইনলি কি হয় উইথ এসিস্টেন্ট অফ আমাৰ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশন টেকনলজি আমাৰ যোনটো মিনিষ্ট্ৰি আছে এই দুটা কোলাবৰেটলি এটো পোৰ্টেল ডেভেলপ কৰিছে এটো মেইনলি কিহৰ কাৰণে ফৰ সেফ সাইবার স্পেস ফৰ সিটিজেন্স অফ ইন্ডিয়া আমি গম পাও সাইবার স্পেসত বহুত আমাৰ সিকিউৰিটি বহুত ইম্পৰ্টেন্ট হৈ যায় বহুত হ্যাকিং মৰ্ফিং হয়নে ডিপ ফেক আহি গৈছে সো হেবিলাকৰ কাৰণে আমাৰ ভেৰি ইম্পৰ্টেন্ট হৈ যায় আমাৰ ডিফেন্সৰ কাৰণেও সো হেতু কাৰণে সাইবার সিকিউৰিটি কাৰণে আমাৰ এই সহयोग পোৰ্টেলটো আনা গৈছিল সো মনত ৰাখিব এই নামটো কোৱেশ্চনছ আহিব পাৰে মানে সহयोग পোৰ্টেলটো ৰিলেটেড স্টেটমেন্ট দি দিব পাৰে ওকে the mission is to create an effective framework and ecosystem for prevention detection investigation and prosecution of cyber crime in the country ঠিক আছে মেইনলি cyber crime related এটো আমাৰ সহयोग পোৰ্টেল ঠিক আছে সো আজিৰ কাৰণে ইমানখিনি আছিল নেক্সট ক্লাছত আৰু আমি কিছুমান টপিক লৈ ডিসকাস কৰিম কাৰেন্ট এফেয়াৰ্ছ সো until then take care then bye bye okay bye bye